এক্সেস বার হৈছে এটা মানে থেরাপি হয় এই থেরাপিটো মানে কোনো হেৰি নহয় আপোনাৰ অলৌকিক নহয় ইয়াত কোনো মন্ত্ৰ নাই এইটো হৈছে মানে আমাৰ মগজুত থকা 24টা পইণ্টত দিয়া এটা থেরাপি হয় সায়েন্টিফিক ন সায়েন্টিফিক হয় বহু সংখ্যক লোক প্রেসারত আক্রান্ত হয় তেওঁলোকে খোজকাঢ়িব নোৱাৰে বা বিভিন্ন নার্ভৰ অকামিলা হৈ যায় তেনে লোকসকলে এই থেরাপি লব পাৰিবনে নোৱাৰে সুগাৰ পেচেন্ট হওক প্রেসার পেচেন্ট হওক তেওঁলোকে সকলোৱে লব পাৰিব প্যারালাইসিস হৈ থকা মানুহেও লৈছে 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 আৰু ভাল হৈছে না ভাল হৈছে ভাল হৈছে কোনোৱাখিনি মানে খোজকাঢ়ি গৈছে তিনিটা চাৰিটা লোৱা পিছত থেরাপি লোৱা পিছত সম্পূর্ণ সুস্থ আৰু কিছুমান ধৰক সৰু লৰা ছোৱালী কথা কব নোৱাৰে তেওঁলোকৰো ব্লকেজ বিলাক খোল খাই কথা কব পৰা হৈছে নমস্কাৰ মই হেমন্ত আপোনালোক সকলোকে স্বাগতম জনালোঁ আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে মই আহিলোঁ গোলাঘাট জিলাৰ ধনশিম কুমাৰ অন্তৰ্গত নাহৰণিলৈ এক্সেস বাৰ হয় হয়তো বহুতে শুনিছে আৰু মোৰ ক্ষেত্ৰতো নতুনেই আজি এক্সেস বাৰনো কি সেই সম্পৰ্কে মই আপোনালোকক আজি এই ভিডিঅ'টোত যিমান পাৰোঁ জনাবলৈ চেষ্টা কৰিম আৰু মই এই মুহূৰ্তত নাহৰণিৰ জ্যোতি বুঢ়াগোহাঁই বাসগৃহত আছোঁ আপোনাক স্বাগতম জনাইছোঁ এয়াই হ'ল জ্যোতি বুঢ়াগোহাঁই ধন্যবাদ হয় এক্সেস বাৰ শুনিবলৈ পাইছোঁ হয়তো বহুতে শুনিছেও মোৰ ক্ষেত্ৰত কিন্তু অলপ নতুন এক্সেস বাৰ কি এই বিষয়ে আপোনাৰ পৰা চমুকৈ জানিবলৈ চেষ্টা কৰিম প্ৰথমতে কি ক'ব এক্সেস বাৰ হৈছে এটা মানে থেৰাপি হয় এই থেৰাপিটো মানে কোনো হেৰি নহয় আপোনাৰ অলৌকিক নহয় ইয়াত কোনো মন্ত্ৰ নাই এইটো হৈছে মানে আমাৰ মগজুত থকা 24টা পইণ্টত দিয়া এটা থেৰাপি হয় সায়েন্টিফিক ন সায়েন্টিফিক হয় এইটো আমেৰিকাৰ গেৰি ডগলাছ বুলি এজন বৈজ্ঞানিকে এই থেৰাপিটো প্ৰথম আৱিষ্কাৰ কৰিছিলে হয় আমাৰ অসমলৈ তনুজা চেতিয়া বুলি এগৰাকী বাইদেউ আনিছিলে তেখেতৰ পৰাই অসমত বিভিন্ন জেগাত বিভিন্নজন মানুহে বৰ্তমান দি আছে আমিও তাৰে এজন হয় ইয়াৰ পৰা আপোনাৰ ধৰক মানুহৰ ডিপ্ৰেশ্যন যিটো বৰ্তমান সময়ত হৈ থকা এটা বহুত ডাঙৰ হেৰি হয় ডিপ্ৰেশ্যনেই হওক বা আপোনাৰ মনৰ কিছুমান বেয়া চিন্তাধাৰা এই থেৰাপিটো লোৱাৰ পিছত কিন্তু যথেষ্টখিনি নাইকিয়া হৈছে বুলি আমি গম পাইছোঁ হয় আপুনি ক'ত প্ৰশিক্ষণ গ্ৰহণ কৰিছিলে মই যোৰহাটৰ বীণাপাণি দত্ত গগৈ বাইদেউৰ ওচৰত প্ৰশিক্ষণ লৈছিলোঁ হয় বিশেষকৈ এই এক্সেস বাৰ এক্সেস বাৰৰ পৰা বিশেষকৈ কেনেকুৱা কেনেকুৱা ধৰণৰ লোকসকলে ইয়াৰ পৰা পৰিত্ৰাণ পাব পাৰে ইয়াত সকলো ধৰণৰ মানুহেই ল'ব পাৰে সকলো ধৰণৰ মানুহ কোনোবা সৰুৰ বাচ্চাৰ পৰা আপোনাৰ একেবাৰে বয়োজ্যেষ্ঠ এজন মানুহলৈকে ল'ব পাৰে ইয়াত কোনো মানে ইয়াৰ মানে বেয়া হেৰি বুলি আমি গম পোৱা নাই মানে ইয়াত কোনো মন্ত্ৰ নাই প্ৰথম কথা হৈছে ইয়াত মন্ত্ৰ নহয় এইটো ইয়াত কিছুমান ষ্টেটমেণ্ট আছে সেইখিনিৰে আমি মানুহজনক মানে এটা পাখীৰ নিচিনা এটা টাচ দি মগজৰ 24টা পইণ্টত এটা টাচ দি এজন মানুহক মানে হেৰি কৰা হয় থেৰাপি দিয়া হয় আপোনাৰ কিমান দিন হ'লে এই প্ৰশিক্ষণ গ্ৰহণ কৰা এতিয়ালৈকে আমাৰ এতিয়া বৰ্তমান দুমাহ হৈছে আমি প্ৰায় 10-12 মানুহক বৰ্তমান ইয়াত দি আছোঁ বৰ্তমান এই এক্সেস বাৰৰ যি থেৰাপি দি থকা হৈছে ওচৰত লৈ আছে বহুত মানুহে আৰু তেওঁলোকৰ মানে যথেষ্ট ৰিজাল্ট ভাল পাইছে ইয়াত দুগৰাকীমান দেখিছোঁ তেখেতসকলক চাগে আপোনালোকে দিছিলে ন হয় আমি দিয়া হয় আপোনাৰ কাষলৈ আহিলোঁ আপোনাৰ নাম নমস্কাৰ মোৰ নাম ৰীতা শইকীয়া হয় আপুনিও প্ৰশিক্ষণ লৈছিলে ন একেলগে বীণাপাণি দত্ত বাইদেউৰ ওচৰতে প্ৰশিক্ষণ ল'লোঁ হয় কি ক'ব এক্সেস বাৰৰ বিষয়ে এক্সেস বাৰৰ বিষয়ে ক'বলৈ বহুতেই আছে বাৰু কিন্তু আমি যিটো গম পাইছোঁ বাইদেউৰ ওচৰত লৈ মানে এইটো এটা ভাল থেৰাপি হয় তাৰমানে মগজৰ আমাৰ 32টা পইণ্টত যিখিনি আমি ষ্টেটমেণ্ট সহকাৰে মানে আমি পাখিৰ নিচিনা স্পৰ্শ কৰি দিওঁ সেইখিনিৰ পৰা মানুহ বহুতখিনি উপকৃত হৈছে বিষৰ পৰা ধৰক মনি ব্লকছ কিছুমান থাকে সেইখিনি খোল খায় আৰু পঢ়া শুনা ল'ৰা ছোৱালীৰ ক্ষেত্ৰত বহুতেই ভাল হয় সেইখিনি কথা হয় নিশ্চয় আপোনালোকে গম পালে যে এক্সেস বাৰ কি থুলমূলকৈ অকণমান জনালে ইয়াতে এগৰাকী মই বাইদেউক দেখিছোঁ ইয়াত ধুনীয়াকৈ বাইদেউ শুই আছে মই অকণমান আপোনালোকক ডেম' দেখোঁ
মোৰ সৈতে দুগৰাকী বাইদেউ আছে, তেখেতসকলে এক্সেছ বাৰ ইতিমধ্যে এই থেৰাপিটো লৈছে আৰু তেওঁলোকে কেনেকুৱা পাইছে এই মুহূৰ্তত মই তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। বাইদেউ আপোনাৰ কাষলৈ আহিছোঁ, আপোনাৰ নাম? নমস্কাৰ, মোৰ নাম শ্ৰীমতী অনিমা বৰাগগৈ। হয়, আপোনাৰ ঘৰ? ঘৰ মোৰ সৰুপথাৰ। সৰুপথাৰতে ন? আপোনাৰ কি সমস্যা হৈছিল? মোৰ এই চাইনাচাইটিছৰ সমস্যা হৈছিল ন? এক্সেছ বাৰ কৰাৰ পিছৰ পৰা আপুনি কেনেকুৱা পালে? এক্সেছ বাৰ কৰাৰ পাছৰ পৰা মই নাকটো খোল খাইছে, ভাল পাইছোঁ। ভাল পাইছে ন? হয়, কেইবাৰ লৈছিলে আপুনি? মই দুবাৰ লৈছোঁ। দুবাৰ লৈছিলে ন? হয়, ধন্যবাদ, আপোনাৰ কাষলৈ আহিছোঁ। আপোনাৰ নাম? নমস্কাৰ, মোৰ নাম শ্ৰীমতী বৰ্ণালী বৰা শইকীয়া। হয়, আপোনাৰ ঘৰ? ঘৰ দুই নং গণকৰি। দুই নং গণকৰি। আপোনাৰ কি সমস্যা হৈছিল? ভৰি বিষ হৈছিলে। ভৰি বিষ হৈছিলে ন? হয়, এই থেৰাপি লোৱাৰ পিছৰ পৰা আপুনি কেনেকুৱা পাইছে? ভাল পাইছোঁ। ভাল পাইছে ন? ভাল পাইছোঁ। আগতে কেনেকুৱা হৈছিলে আপোনাৰ বিষটো? বিষত উঠিবই নোৱাৰোঁ, লাখুটি লৈ ওলাব লাগে। লাখুটি লৈ ওলাব লাগে। হয়, আৰু এই এক্সেছ বাৰ থেৰাপিটো লোৱাৰ পিছৰ পৰা ভাল হৈছে ন? ভাল হৈছে। হয়, কেইবাৰ লোৱা হ'ল? এবাৰ লৈছোঁ। হয়, নিশ্চয় আপোনালোকে গম পালে দুগৰাকী ইয়াতে বাইদেউ আছিলে, তেখেতসকলৰ সমস্যা আছিল আৰু সেই সমস্যা তেওঁলোকৰ নাইকিয়া হৈছে বুলি জনাইছে। বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে প্ৰায় লোকেই চুগাৰ বা ডায়েবেটিছ, অন্য সেইদৰে প্ৰেছাৰ ষ্ট্ৰকতো বহুত মানুহ বিকল হৈ আছে। তেখেতসকলৰ এই থেৰাপি জড়িত সমস্যা সমাধান হয় নে নহয় এই বিষয়ে মই পুনৰ জানিবলৈ চেষ্টা কৰিম। মই আপোনালোকৰ কাষলৈ পুনৰ আহিছোঁ। বহুসংখ্যক লোক প্ৰেছাৰত আক্ৰান্ত হয়, নহয় জানো বাৰু? হেৰি, তেওঁলোকে খোজকাঢ়িব নোৱাৰে বা বিভিন্ন নাৰ্ভৰ অকামিলা হৈ যায়, তেনে লোকসকলে এই থেৰাপি ল'ব পাৰিবনে নোৱাৰে? পাৰিব, তেওঁলোকেও পাৰিব। আৰু তেওঁলোকে মানে এটা ছেছনতে যে ভাল হ'ব সেইটো নহয়, দুই তিনিটা ছেছন লোৱাৰ পিছত তেওঁলোকে নিজে গম পাব। তাৰপিছত লাহে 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 নিজেই সেইটো গম পাই যাব, চেঞ্জটো যেতিয়া নিজে গম পাব তেতিয়া লাহেকৈ দৰৱ এৰি দিব পাৰিব। সুন্দৰ, এটা খুব সুন্দৰ কথা। চুগাৰৰ কাৰণেও চুগাৰ পেচেণ্ট হওক, প্ৰেছাৰ পেচেণ্ট হওক, তেওঁলোকে সকলোৱে ল'ব পাৰিব। পেৰালাইচিছ হৈ থকা মানুহেও লৈছে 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 ভাল হৈছে নে? ভাল হৈছে, ভাল হৈছে। মানে খোজকাঢ়ি গৈছে তিনিটা চাৰিটা লোৱাৰ পাছত, থেৰাপি লোৱাৰ পাছত সম্পূৰ্ণ সুস্থ। আৰু এতিয়া কিছুমান ধৰক সৰু ল'ৰা ছোৱালী কথা ক'ব নোৱাৰে, তেওঁলোকৰো ব্লকেজবিলাক খোল খাই কথা ক'ব পৰা হৈছে হৈছে হৈছে। নিশ্চয় আপোনালোকে গম পালে দুটা খুব গুৰুত্বপূৰ্ণ কথা, যে প্ৰেছাৰ ষ্টক যিসকল ব্যক্তি হৈছে, ডাঙৰ যি অকামিলা হৈছে, তেখেতসকলেও আৰোগ্য হোৱাৰ কথা উল্লেখ কৰিছে। মই শেষত পুনৰ আপোনালোকৰ কাষলৈ আহিছোঁ। আপোনালোকৰ সৈতে যোগাযোগ কৰিবৰ বাবে যিসকল লোকে এই থেৰাপি ল'ব বিচাৰে তেখেতসকলে কেনেধৰণে আপোনালোকৰ লগত যোগাযোগ কৰিব বা আপোনালোকৰ স্থায়ী ঠিকনা ক'ত হ'ব, কি ক'ব? স্থায়ী ঠিকনা হৈছে নাহৰণি, ডিভেন ৰোড, ডিভেন স্কুলৰ একেবাৰে ওচৰতে হয়। মোৰ ফোন নাম্বাৰটো হৈছে 9101484965। যিসকলে ল'বলৈ আহিম বুলি ভাবিছে আহক, আহিব পাৰিব। আমাৰ এই নম্বৰটো আপোনালোকক দিয়া হৈছে, যোগাযোগ কৰিব। মোৰ নম্বৰটো মই কৈ দিছোঁ, 8474035208। এই নম্বৰটোত আপোনালোকে যোগাযোগ কৰিব আৰু আমি সকলো সুবিধা ৰাখিছোঁ। আমি যদি আপোনালোক আহিবও নোৱাৰে কেনেবাকৈ, আমি আপোনালোকৰ ওচৰলৈ গৈ এই থেৰাপিটো দিয়াৰ ব্যৱস্থা কৰিছোঁ। আৰু যদি আহে, কোনো লোক আহে আমাৰ ঘৰতে, আমি পাব। ফোন নম্বৰটো দি দিছোঁ, ফোনটো কৰিব, আমি আপোনালোকক সহায় কৰিবলৈ প্ৰস্তুত আছোঁ। ধন্যবাদ। ইমানখিনি আপোনালোকে এক্সেছ থেৰাপিৰ বিষয়ে জনোৱাৰ বাবে আপোনালোক দুয়োকে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ। ধন্যবাদ, আপোনালৈ ধন্যবাদ, আপুনি আহিছে, উপকাৰ কৰিলে, তাৰ বাবে বহুত বহুত ধন্যবাদ। হয়, আচলতে আজি মোক নিমন্ত্ৰণ জনাইছিলে আৰু এক্সেছ থেৰাপি কি এই বিষয়ে আপোনালোকক কিছু অৱগত কৰিবৰ কাৰণে মই পুনৰ দুয়োগৰাকীকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আশা কৰিম আপোনালোকে এই এক্সেছ থেৰাপি লৈ আপোনালোকৰ সুস্বাস্থ্যগৰাকী হৈ উঠক, তাকে কামনা কৰিলোঁ। ভিডিঅ'টো দীঘলীয়া কৰোঁ, ভিডিঅ'টো চাই নিশ্চয় আপোনালোকৰ ভাল লাগিল। পুনৰ এটা নতুন ভিডিঅ' এতিয়া লগ পোৱাৰ প্ৰতিশ্ৰুতি আমাৰ হেমন্তই আপোনালোকৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।